হাই ফ্রেন্ডস, ওয়েলকাম টু মাই চ্যানেল। আজি মই বনাবলৈ লৈছোঁ চিকেন কাৰি। কেৰাহী গৰম হোৱাত দি দিছোঁ মিঠাতেল, দি দিছোঁ গোটা গৰম মছলা, এতিয়া দিছোঁ কাটি থোৱা পিঁয়াজ, দুটা তেজপাত। এতিয়া ভালকৈ লৰাই লৈছোঁ, ভালকৈ লৰাই লৈ ৰঙচুৱা হোৱাত দি দিছোঁ হালধি গুড়ি। ভালকৈ লৰাই লৈ এতিয়া দি দিছোঁ ধুই ৰখা মুৰ্গীৰ মাংসখিনি। ভালকৈ লৰাই লৈছোঁ, এতিয়া দি দিছোঁ জলকীয়া গুড়ি। ভালকৈ লৰাই লৈছোঁ, এতিয়া ঢাকন লগাই অলপ সময় ভাজি ল'ম। এতিয়া লৰাই লৈছোঁ, আকৌ ঢাকন লগাই দিছোঁ। এতিয়া দি দিছোঁ সোৱাদ অনুসৰি নিমখ। লৰাই লৈছোঁ, এতিয়া দি দিছোঁ থেতেলি লোৱা আদা নহৰুখিনি। আদা নহৰুৰ কেঁচা গোন্ধ যোৱালৈকে ভাজি ল'ম। এতিয়া দি দিছোঁ কাটি থোৱা পিঁয়াজখিনি, লৰাই লৈছোঁ ভালকৈ। এতিয়া দি দিছোঁ অকণমান চেনি, এতিয়া দিছোঁ আৰু জিৰা আৰু ধনিয়া গুড়ি, লৰাই লৈছোঁ ভালকৈ। আকৌ ঢাকন লগাই দিছোঁ, বন্ধ কৰিব, জুইটো মিডিয়াম ফ্লেমত ৰাখিব, নহ'লে তলত লাগি যাব। এতিয়া দি দিছোঁ কাটি থোৱা জলকীয়া, এতিয়া দি দিছোঁ গৰম পানী, ভালকৈ লৰাই লৈছোঁ। এতিয়া 15 মিনিটমান ঢাকন লগাই ঢাকি সিজাই ল'ম, ৰেডি হৈ গ'ল খাবলৈ।